গ্ৰন্থখনৰ ৰচয়িতা ডক্টৰ মাধুৰিমা বৰুৱা। তেখেতে কটন কলেজ 78 আপোনাৰ অসম আন্দোলনৰ পৰা বৰ্তমানৰ কা আন্দোলনলৈকে গোটেই সময়ছোৱাৰ যি অসমীয়া জাতীয় চেতনা, জাতিৰ প্ৰতি অসমীয়াৰ যি আবেগ, যি দায়িত্ববোধ বা জাতিক ৰক্ষা কৰাৰ অৰ্থে যিখিনি দায়িত্ব পালনৰ প্ৰয়োজনীয়তা আছে, সেই সন্দৰ্ভতে বাইদেউ কিতাপখন লিখি উলিয়াইছিল। আৰু প্ৰয়াত ডক্টৰ দনীনাথ চৌধুৰীদেৱৰ সোঁৱৰণিত তেখেতৰ পৰিবাৰে ডক্টৰ পাৰুল চৌধুৰীয়ে বিন্দু সাহিত্য সন্মান নামৰ এটি বঁটা ঘোষণা কৰিছিল, আৰু সেই বঁটাত উক্ত গ্ৰন্থখনে দ্বিতীয় পুৰস্কাৰপ্ৰাপ্ত হৈছিল। আৰু সেই গ্ৰন্থখনৰ প্ৰকাশকৰ দায়িত্ব আমি লৈছিলোঁ, সিমানেই। আমি খোজ পাব্লিকেশ্যনৰ পৰা কিতাপখনৰ প্ৰকাশৰ দায়িত্ব লৈছিলোঁ। কিতাপখন ক'ত ক'ত উপলব্ধ হ'ব? কিতাপখন পাণবজাৰত উপলব্ধ হ'ব। এখেত জাগৰণ প্ৰকাশনৰ স্বত্বাধিকাৰী, তেখেত আমাৰ লগত আছে। তেখেতৰ জৰিয়তে পাণবজাৰ তথা সমগ্ৰ অসমতে আমি গ্ৰন্থখনৰ প্ৰচাৰ সন্দৰ্ভত ভাবিছোঁ, কিয়নো কটন কলেজৰ যি ঐতিহ্য, অসমীয়া ভাষা সাহিত্য সংস্কৃতিৰ প্ৰতি আমি যি দায়িত্ব, আমাৰ যি দায়িত্ব বা আমাৰ যি কৰণীয়, সেইখিনি সন্দৰ্ভত কিতাপখনে আমাক যথেষ্ট ইতিবাচক বাৰ্তা প্ৰেৰণ কৰিব। সেইকাৰণে ভাবোঁ কিতাপখন সকলোৱে আদৰি লোৱাটো অতি প্ৰয়োজনীয় আৰু কিতাপখন প্ৰচাৰ প্ৰসাৰ হোৱাটো আমি আশাবাদী।